আমার ফলাফল ভালেই হয়েছে। 81 জনে পরীক্ষাত অবতীর্ণ হয়েছিল আর 81 জনে পাস করেছে, 81 জনে পাস করেছে আর ডিস্টিংশন পাইছে 13 জনে, স্টার পাইছে 14 জনে আর সেকেন্ড ডিভিজন পাইছে 11 জনে আর ফার্স্ট ডিভিজন পাইছে 70 জনে। টোটেল লেটার মার্কস 146টা লেটার মার্কস পাইছে আর আসামিজত 7 জনে পাইছে, ইংলিশত 21 জনে পাইছে লেটার মার্কস, জেনেরেল মেথছত 29 জনে লেটার মার্কস পাইছে আর জেনেরেল সায়েন্সত 18 জনে পাইছে। প্রথমতেই মই ক'ব বিচাৰো যে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ যথেষ্ট প্ৰচেষ্টা তথা গভৰ্ণিং বডীৰ বিশিষ্ট পৰিচাৰকসকলৰ যথেষ্ট অৰিহণাৰ ফলস্বৰূপে আমি প্ৰতি বছৰে গতানুগতিকভাৱে এইবাৰৰ ফলটো পাইছোঁ। আশা কৰিছিলোঁ যে অসমৰ ভিতৰতে এজন বা এজনী স্থান দখল কৰিব বুলি, কিন্তু কিছু অসুবিধাৰ ফলস্বৰূপে আমি এই ফলত অৱতীৰ্ণ হ'ব নোৱাৰিলোঁ। কৰোণাৰ কাৰণেও যথেষ্টখিনি আমাৰ ল'ৰা ছোৱালীৰ ক্ষতি হৈ গ'ল আৰু এই ক্ষতিৰ ফলটো হয়তো ফুৰাবৰ কাৰণে সময় আমাৰ আৰু পুনৰ লাগিছিলে। যিটো পাইছে ভালেই হৈছে, যিখিনি পাইছে তাতো আহিলে মই সন্তুষ্ট সন্তুষ্ট। কিমান পাৰ্চেণ্টেজ আছিল? 96.5 গোটেইকেইটা ছাবজেক্টত লেটাৰ পাইছে? হয়, গোটেইকেইটা ছাবজেক্টত লেটাৰ আছে। হয়, তুমি নিতক কিমান ঘণ্টাকে ষ্টাডি কৰিছিলা? পঢ়িছিলোঁ, মানে তেনেকুৱা হিচাপ নাই কিমান পঢ়িছিলোঁ, কেতিয়াবা টোপনি আহিলে টোপনি গৈছিল, এইটো হিচাপ নাই। তোমাৰ এই ফলাফলক লৈ ইয়াৰ আঁৰত কোন কোন আছে? ইয়াৰ ফলাফলৰ আঁৰততো মা আছে, দেউতা আছে আৰু ছাৰসকল আছে। ছাৰসকলেতো বহুত কষ্ট কৰিছে, ঘৰৰ মানুহো আছে আৰু আমাৰ তালুকদাৰ ছাৰতো সদায় আহিয়ে থাকে। আমাৰ শিক্ষাগুৰুসকলে পঢ়াৰ ক্ষেত্ৰত কেনেদৰে সহায় কৰিছে? বহুত সহায় কৰিছে, কিতাপো দিছে, মানে যিখিনি গাইড দিবলগীয়া আছে গোটেইখিনিয়ে দিছে, ঘৰতো আহিছে বহুত দিন, খবৰ লৈছে, নোটছখিনিও দিছে, বহুতখিনি মানে বহুতখিনি সহায় কৰিছে। ভালেই লাগিছে। আচলতে আফুজনক মই ক্লাছ 7 মানৰ পৰাই পাইছিলোঁ আৰু ছোৱালীজনীৰ যিটো একাণপতীয়া যিটো আগ্ৰহ বা আমি পঢ়াই থাকিলে তেওঁ যিটো মনোযোগ দিয়ে বা যেতিয়া আমি নোট পাতি দিওঁ তেতিয়া তেওঁ নিজাববীয়াকৈও লিখে, গতিকে এইখিনিৰ কাৰণে ভাল লাগিছিলে। তেওঁ শিক্ষকসকলৰ প্ৰতি যি শ্ৰদ্ধা ভক্তি, এইখিনি আমাক সঁচাকৈ আমাক সকলো ছাৰ বাইদেউক আমাক মোহিত কৰিছিলে। আফুজন আচলতে কেনেধৰণৰ ছাত্ৰী আছিল আপোনাৰ দৃষ্টিত? মোৰ দৃষ্টিত তেওঁ নিজো প্ৰকৃতিৰ ছাত্ৰী আছিলে আৰু কিছু চিন্তা কৰে। তেওঁ আচৰিত কথা, তেওঁ এই বয়সতে তেওঁ এখন কবিতা কিতাপো লিখি প্ৰকাশ কৰি উলিয়াইছিলে আৰু যেতিয়া মোক পাণ্ডুলিপিটো দেখাইছিলে তেতিয়া মই ভয় খাইছিলোঁ যে তেওঁ এনেধৰণৰ লিখা মেলাবিলাকত পঢ়াত অসুবিধা হয় নেকি। তেতিয়া মই কিন্তু নিৰুৎসাহ কৰা নাছিলোঁ যে তুমি কবিতাও লিখি থাকা আৰু পঢ়াৰ ক্ষেত্ৰত যাতে তুমি এটা গুৰুত্ব দিয়া। হয়, লিখা পঢ়াৰ লগতে যিটো সৃজনশীলতা ক্ষমতা এইটো তেওঁ আছিলে, লিখা পঢ়াৰ লগতে তেওঁ সমানে আগবঢ়াই নিছিলে, তেওঁ এইটো তেওঁ এটা এক্সট্ৰা গুণ আছিল। ফলাফলক লৈ এতিয়া আপোনাৰ মনত কেনেদৰে প্ৰতিক্ৰিয়া? আমি ভাবিছিলোঁ তেওঁ এটা পজিশ্যন পাব বুলি, তথাপিও তেওঁ 6 নম্বৰৰ কাৰণে পজিশ্যন নাপালে যদিও আমি খুবেই সুখী তেওঁ ফলাফলক লৈ। ধন্যবাদ। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে।
গতিকে দেরি কিহৰ, আজিয়ে ভিজিট কৰক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এভোভ কানাড়া ব্যাঙ্ক, জোরোড, গুৱাহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বৰত।